Hi everyone, good morning. Swagatam janaisu another video loi. Aru etia ratipar bajise 9:30. Aru amar second chatu khai asu. Logot ase aji bosota ase apnalok dekharo. Hey! Phala ko phala. E hotel lolu ni. আৰু এটো বস্তু সকলোৰে মানে প্ৰায় সংখ্যকৰে প্ৰিয় হ'ব যেন লাগে আমাৰ বহুত প্ৰিয় আৰু আজি মানে মানুহ এজনে লৈ আহিছে তাহলে ইয়াতে যাহন যাবছো নাই খোৱা ন যাবছো নাই খোৱা যাবছো নিদিলে এই গান কভিড লেডু গুৰা মানে হোৱা মই মোবাইল লৈ থাকিলে এইফালে খোৱা নহবগে সিহঁতি চব খাব লগ গা পা ধুই আজৰি হলো আৰু এতিয়া মানে কেৰাহী লৈ লৈছো কালি কাঠ আলু ভাজি দিছিলো মানে ভাজিছিলো নহয় দাইল কৰিছিলো আৰু তাৰপিছত এইটো অৱস্থা হল মানে ইমান পটককৈ লাগি গ'ল ল'ৰাটোক এইফালে পঢ়াবলৈ লাগিলোঁ আৰু এইফালে কাঠ আলু লাগি চৌ ক'লা গোটেইটো ক'লা আছিলে ষ্টিলটো মাৰি অকণমান বগা কৰি আনিছোঁ এতিয়া বাকী আৰু বগা কৰিব লাগিব যিহেতু একেবাৰে লেতেৰা লাগিছে আৰু এইটো বহুত লেতেৰা হ'ল তেখেত পালেহি পালে নাই মই কোৱাটো নাপালে আৰু বজাৰৰ পৰা মানে মই আনিবলৈ কৈছিলোঁ মাগুৰ মাছ আৰিহে পালে বোলে আৰু এতিয়া কেৰাহী তাৰপিছত চফা কৰি এতিয়া বস্তুখিনি ভালকৈ থৈ লওঁ বাবৰি শাক কচু শাক কচু শাক এজনে জানে কেলে কিনি আনিছে পালেং আৰু বাকী এইবিলাক আছে আলু বগৈ পালে আৰু মোৰ ফেভৰেট বস্তু আৰু সকলোৰে মানে বিশেষকৈ মাইকী মানুহৰ আৰু এতিয়া ইমান খোৱাটো ভাল নহয় কিন্তু মানে আচাৰ কৰিবলৈ আনিছোঁ কেইটামান খাম আৰু খাওঁ খাওঁ লাগি আছে যিহেতু কিন্তু বহুত খোৱাটো প্ৰেগনেঞ্চি সময়ত বেয়া বগৰী এনেও মোৰ কামটো একেবাৰে যোৱাই নাই 4:30 খাম আৰু বাকীখিনি আচাৰ হ'ব শুনোটোৱে গা ধুই আছে পাই অকণমান কেৰাহীখন চাফা কৰি লওঁ এতিয়া বাকীখিনি কাম পাছত কৰি লওঁ এখেতৰ মিটিঙো আছে বোলে 11 বজাত আৰু এতিয়া মানে আপোনালোকে বহুতে মানে ব্যৱহাৰ কৰিব পাৰে এইটো চিজ পেপাৰ বুলি কয় চেণ্ড পেপাৰ বুলিও কয় দোকানত পাই যাব বেদক আৰু একেবাৰে মিহিটো আনিব আৰু মিহিটো অনাৰ পিছত এনেকৈ কেৰাহীটো লৈ ইয়াত ঘঁহি দিলে ৱালতো ব্যৱহাৰ কৰে এইবিলাক এনেকৈও ঘঁহি দিব লাগে মাছ লাগি লওঁ ধৰিবৰ বাবে অকণমান তেলতে নিমখ পালেঙৰ নৰ্মেল জোলে বনাইছোঁ মানে পালেং আলু দি তেনেকৈ বাকী একো দিয়া নাই বাৰু মচুৰ দাইলখনমান দিলেও ভাল কিন্তু দালি আছে কাৰণে নিদিলোঁ
এতিয়া বগৰী আনিছে যেতিয়া গতিকে বগৰীৰ অকণমান চাটনি বনাওঁ বুলি ভাবিছোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বহুতেই খাইছে হয়তো, একেবাৰে পকা পকা বগৰী কেইটামান বাছি ল'ম আৰু বেছি নলওঁ বাৰু, ইমানখিনিয়ে বাজিব। এতিয়া ভালদৰে ধুই ল'ব লাগিব। এতিয়া বগৰীখিনিৰ ঠাৰিখিনি উৰুৱাই ল'ম, লগতে লাগিব অকণমান আদা, কেঁচা জলকীয়া এটা, লগতে লৈছোঁ নহৰু চাৰিটা। এতিয়া ভালদৰে এইখিনি পিচি ল'ম। ইয়াৰ ওপৰত মই কাটি দিম ধনিয়া, সোৱাদ অনুযায়ী নিমখ। মুগা হৈছে আৰু এনেকৈ মানে পথাৰত গৈ ৰ'দত বহি খাই বহুতেই ভাল লাগে, খাই চাব। আৰু যিসকলে মানে বগৰী বেয়া পায় সেইসকলেও ভাল পাব এনেকৈ খালে, আৰু পালেঙৰ সকল হ'লেই। পালেঙৰ গ্ৰেভি ৰেডি। মোৰতো খালে কেনেকুৱা হৈছে আমাৰ খানা ৰেডি, এইবাৰ যাবলৈও ৰেডি। এইবাৰ দেৰি হৈছে মানে মিটিঙলৈ যাবলৈ, আজি 5 বজাতে যাম দেই। ক'লৈ যাবা? তিতাবৰ। দেউতা অহা নাই, আহি আছে মানে পথাৰত বহি আছিলে। আজি আমি একেলগে খাইছো, আজি মই একলকে খাইছো, মা দেউতা আৰু ককা। হাই এভৰিৱান, এতিয়া বাজিছে 8 হৈছে আৰু মানে ভাত পানী খাই আমাৰ আজৰি হ'লোৱে, সোনকালে খাই দিলোঁ। আৰু আমাৰ যিহেতু প্ৰথমখন আল্ট্ৰাচাউণ্ড হৈ গ'ল আৰু মই 4 কৰিছিলোঁ, আৰু সেই 4 আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্ট মই যিটো মানে ভিডিঅ'ত কৈছিলোঁ, সেই ভিডিঅ'টোৰ তলত কমেণ্টত বহুতে সুধিছিলে যিটো হাৰ্টবিট, সেই হাৰ্টবিটটো কিমান মানে বেবীৰ ছিলোঁ। আৰু মই সেইটো গম পাওঁ যে কিয় সুধিছে, কাৰণ মানে বহুতৰে এইটো এটা বিশ্বাস আছে যে 140 ওপৰত যদি হাৰ্টবিট থাকে তেতিয়াহ'লে ছোৱালী হয়, আৰু 140 তলত যদি হাৰ্টবিট থাকে তেতিয়াহ'লে ল'ৰা হয়। হয়তো সেই কমেণ্টকেইটা সেইবাবেই আহিছিলে, কাৰণ যে জানিবলৈ মোৰ কোনটো হৈ আছে এতিয়া বৰ্তমান। কিন্তু মানে মই গুগলত চাৰ্চ কৰিলোঁ আৰু বহুতো তেনেকুৱা ভিডিঅ' চালোঁ, ইয়াৰ উপৰিও বহুকেইটা ৱেবছাইটতো চালোঁ, আৰু তাত ডক্টৰৰ পৰামৰ্শ যিটো দিছে সেই পৰামৰ্শ অনুসৰি মানে তেওঁলোকে কৈছে যে এই যিটো হাৰ্টবিট, এই হাৰ্টবিটটো চেঞ্জ হৈ থাকে। মই এতিয়া 4 কৰিলোঁ, 5 সেই হাৰ্টবিটটো বেলেগ হ'ব। সেইটো ধৰক 4 কৰিলোঁ যদি সেইটো 40 তলত আছে তেতিয়াহ'লে 5 ওপৰত যাব, তেনেকুৱা খেলি মেলি হৈ থাকে আৰু এটা মানে একজেক্ট এটা পইণ্টত নাথাকে সেইটো। আৰু নৰ্মেল যিটো থাকে সেইটো 120 পৰা 160 নেকি, মানে 110 পৰা 160 তেনেকুৱাই হ'ব, আৰু তাৰ ভিতৰত থাকিলে মানে ভাল আৰু। আৰু সেইবাবে সেই কমেণ্টকেইটা কৰিছিলে। আৰু আপোনালোকৰ বহুতে হয়তো মানে যিসকলৰ এতিয়া প্ৰেগনেণ্ট হৈ আছে তেওঁলোকে নিজৰ হাৰ্টবিটৰ লগত তুলনা কৰি মানে বয় হ'বনে গাৰ্ল হ'ব সেইটো হয়তো তেওঁলোকে মানে ভাবিছে, কিন্তু এই ফিটেল হাৰ্টৰ যিটো থাকে সেই ৰেটটো মানে চেঞ্জ হৈ থাকে বুলি লিখিলে। মই বহুতকেইটা ৱেবছাইটত চালোঁ, মই সেইবিলাক বিশ্বাস নকৰোঁ। আৰু মোৰ হাৰ্টবিট তেতিয়া আছিলে 140 তলত, 135 আছিলে নেকি নে 36 তেনেকুৱাই হ'ব, মানে সেইটো হিচাপত চাবলৈ হ'লে মোৰ ল'ৰা হ'ব, আৰু যদি 140 ওপৰত যায় তেতিয়াহ'লে ছোৱালী হ'ব। হয়তো আকৌ মই যদি এতিয়া কৰাওঁগৈ তেতিয়াহ'লে সেয়া হাৰ্টবিটটো 140 ওপৰতো হ'ব পাৰে। আৰু এইটো হৈছে বাৰু চাইণ্টিফিক কথা, কিন্তু আমাৰ সমাজত কিছুমান এনেকুৱাও মানে প্ৰচলন হৈ আছে, এতিয়াও কিছুমান মানুহে বিশ্বাস কৰে আৰু কয় যে যদি মানে গৰ্ভত থকা সন্তানটি ছোৱালী হয় তেতিয়াহ'লে মাকৰ মানে সেই সময়ছোৱাত মিঠা বস্তু খাবলৈ বেছিকৈ মন যায় তেতিয়া ছোৱালী হয়, আৰু যদি মানে অকণমান জ্বলাজাতীয় বস্তু খাবলৈ মন যায় তেতিয়াহ'লে ল'ৰা হয় এনেকুৱা বুলিও কিছুমানে কয়। আৰু যদি বেবীটো ওপৰত থাকে, ওপৰ
কিছুমান আপোনালোকে চাব প্ৰেগনেণ্ট মহিলাৰ মানে বেবিটো হওঁতে তলত থাকে আৰু কিছুমানৰ ওপৰত থাকে আৰু তেতিয়া ওপৰত থাকিলে ছোৱালী বুলি কয় আৰু তলত থাকিলে ল'ৰা বুলি কয় আৰু সেইটো ক্ষেত্ৰত বাৰু মোৰ নোহোৱা নহয় মানে ল'ৰাটোৰ ক্ষেত্ৰত মোৰ তলত আছিলে গতিকে সি ল'ৰাই হ'ল আৰু কিছুমান মানে তেনেকৈয়ে মানে মিলি যায়গৈ আৰু সেইবাবে মানে সেইটো কৈ দিয়া হয় যে এনেকৈ অমুকটো হ'লে অমুকটো হ'ব বুলি কিন্তু তেনেকুৱা কোনো চাইণ্টিফিক প্ৰমাণ নাই যে সেইটো হ'লেই যে এনেকৈ ছোৱালী হ'ব বা ল'ৰা হ'ব মানে সেই কমেণ্টকেইটা মোৰ চাই পেলাই তেতিয়া মই ভাবিছিলোঁ যে হয়তো কমেণ্টকেইটা এইবাবেই কৰিছে কাৰণ মানে হাৰ্ট ৰেট কথাটো গম পালে ছোৱালী নে ল'ৰা সেইটো অকণমান অনুমানিক ক'ব পাৰিব আৰু মোৰ সেনেকুৱাই আকৌ পিছৰ যেতিয়া মানে আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্ট আহিব তেতিয়া হয়তো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে কোনটো আহিলে বহুতৰে সেইটো হয়তো কনফিউজন লাগিব পাৰে বা বহুতে এইটো বিশ্বাসো কৰিব পাৰে গতিকে এনেকুৱা এইবিলাক সকলোবিলাকে কোনো ধৰণৰ মানে চাইণ্টিফিকেলি প্ৰমাণিত নহয় যে একদম একজেক্ট হ'বই কথাটো হয়েই 100% সঁচা এনেকুৱা কোনো ধৰণৰ মানে ডক্টৰেও কোৱা নাই আৰু এই ক্ষেত্ৰতো ডক্টৰৰ মানে যি কয় ডক্টৰে যি কয় সেইটোকে মানে সঁচা বুলি ভাবিব লাগিব ল'ৰাই হওক বা ছোৱালীয়ে হওক আমাৰ বিশেষকৈ এতিয়া বাৰু আগৰ যিহেতু ল'ৰা আছে গতিকে এতিয়া ছোৱালীয়ে আশা কৰিছোঁ আমি সকলোৱে ল'ৰা হ'লেও বা ছোৱালী হ'লেও সকলোৱে চলি যাব কিন্তু ছোৱালী এজনী আৰু ঘৰখনত ছোৱালীয়ে বহুত মানে ধুনীয়া এখন ঘৰ থাকিবলৈ হ'লে ছোৱালী এজনী থকাটো ভাল আৰু গতিকে ঘৰখন সজাই পৰাই ধুনীয়া কৰি ৰাখিবলৈ আৰু ভালো লাগে এখন ঘৰত যদি ছোৱালী এজনী থাকে গতিকে ছোৱালীয়ে আশা কৰিছোঁ তাকে কি হয়গৈ আৰু ভগৱানে যি দিয়ে তাকে হ'ব আৰু আধাতকৈ বেছি টাইম গ'লেই গম পামেই নোৱাৰোঁ কেইদিনমানৰ পাছতে আৰু মোৰ 5 মাহ যিহেতু চলি আছে মই 5 মাহত কেইটামান সমস্যাৰ মানে সন্মুখীন হৈছিলোঁ সমস্যা বুলি ক'ব নোৱাৰি ইমান আৰু কিন্তু গাত খজুৱতি হৈছিলে বহুত নহ'লেও তাৰমানে অলপ অলপ হৈছিলে তাৰ উপৰিও একেবাৰতে মানে বেছি খাব পৰা নাছিলোঁ যেনে ধৰক আগতে যিমানখিনি খাব পাৰিছিলোঁ এতিয়া 5 মাহ হওঁতে তেতিয়া সিমান যদি বেছিকৈ খাই দিওঁ হ'লে তেতিয়াহ'লে বেছিকৈ বুলি নহয় নৰ্মেল যিটো ভাত বা তেনেকুৱা যিবিলাক বস্তু খাই থাকোঁ সেই বস্তুটো খাই দিলে একেবাৰতে যদি খাই দিওঁ তেতিয়াহ'লে অলপ বমি ভাৱ আহিছিলে আৰু কেইবাবাৰো বমি হৈছিলেও মোৰ এই 5 মাহত প্ৰায় 4-5 বাৰমান বমি হ'ল আৰু তেতিয়া জ্বৰো হৈছিলে বাৰু আৰু তেনেকুৱা হৈছিলে মানে অধিক যেতিয়া খাই দিওঁ তেতিয়া অকণমান ওলাই যাওঁ যাওঁ কৰে এতিয়া মানে কমকৈ খাওঁ কিন্তু মানে ৰেষ্ট লৈ লৈ খাওঁ মানে 2 ঘণ্টাৰ মূৰে মূৰে তেনেকৈ একেবাৰতে খাই নিদিওঁ আৰু সেই দুটা সমস্যাৰে মই সন্মুখীন হৈছিলোঁ বাকী তেনেকুৱা সমস্যা বুলি নাই আৰু ডক্টৰৰ মতে 5 মাহত যিহেতু মানে শুনা পায় বেবীয়ে ভিতৰত বাহিৰত যিকোনো শব্দ হ'লে শুনা পায় আৰু ইয়াৰ উপৰিও চকু মেল খায় বুলি কয় এই 5 মাহতে গতিকে সেইখিনি হৈছে চাগে আৰু বাকী যিটো মানে বেবীৰ যিটো মানে লৰচৰ কৰা গম পোৱা যায় সেইটো মই 5 মাহৰ পৰা অনুভৱ কৰিছিলোঁ 4 মাহত বাৰু ইমান অনুভৱ নাই কৰা হ'লে কিন্তু এতিয়া পূৰা ধুনীয়াকৈ অনুভৱ কৰোঁ মানে লৰচৰ কৰা খুন্দিওৱা এনেকুৱাবিলাক আৰু সেইবিলাকে হৈছে মোৰ 5 মাহত আৰু এতিয়া 5 মাহ কমপ্লিট হ'বৰেই হ'ল আৰু বেছিদিন নাই আৰু 8-9 দিন আছে চাগে ইমান দিনে হ'ব আৰু তাৰপিছত 6 মাহৰ জাৰ্ণি হ'ব তাৰপিছত আৰু বেছি টাইম নাথাকিবই এতিয়া সেইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ যদি আপোনালোকে ভাল পালে লাইক এটা কৰি দিব কমেণ্ট কৰি জনাব আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই